নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেলটোলৈ। বন্ধু বান্ধৱীসকল, ভিডিঅ'টোত লৈছোঁ আপোনালোকলৈ আসাম ক্ৰিকেট এছ'চিয়েশ্যন বৰ্ষাৰ পৰা গুৱাহাটীয়ে মুকলি কৰি দিয়া এডভাৰ্টাইজমেণ্টখনলৈ। চ' এইখন হৈছে তেওঁলোকে মুকলি কৰি দিয়া এডভাৰ্টাইজমেণ্টখন, য'ত আপোনালোকৰ তেওঁলোকে কেইবাটাও পষ্টসমূহৰ কাৰণে আপোনালোকৰ ৰিক্ৰুইটমেণ্ট কৰিব যায়। আপোনালোকৰ কোচ আছে, ফিজিঅ' আছে, ট্ৰেইনাৰ আছে। চ' তেওঁলোকে কি কি পষ্টৰ কাৰণে আপোনালোকৰ ৰিক্ৰুইটমেণ্টখিনি কৰিব চাওঁ আহক ডিটেইলছত। আৰু আপোনালোকে পষ্টখিনি কি ধৰণে এপ্লাই কৰিব, লাষ্ট ডেটসমূহ কেতিয়া আছে, সকলো কথাখিনি ভিডিঅ'টোত এফালৰ পৰা ডিছকাছ কৰোঁ। ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণকৈ চাব। বন্ধু বান্ধৱীসকল, আপোনালোকে যদি চেনেলটোলৈ প্ৰথমবাৰ কাৰণে আহিছে, চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব, যাতে আপোনালোকে চেনেলটো বা জব ৰিলেটেড নটিফিকেশ্যনখিনি ৰেগুলাৰ বেচিছত আপ টু ডেট পাই থাকে। চ' এতিয়া তেওঁলোকে ৰিক্ৰুইট কৰিব খোজা পষ্টখিনি চাওঁ। এডভাৰ্টাইজমেণ্টখনতে আপোনালোকৰ লিখিত আছে, এপ্লিকেশ্যনছ আৰ ইনভাইটেড ফ্ৰম দি ইণ্টাৰেষ্টেড কেণ্ডিডেটছ ফৰ এংগেজমেণ্ট এজ কোচ আৰু আপোনালোকৰ আদাৰ টেকনিকেল ষ্টাফ ফৰ ভেৰিয়াছ এজ গ্ৰুপ অফ ষ্টেট ক্ৰিকেট টিমছ মেনছ বা ওমেনছৰ কাৰণে আপোনালোকৰ ৰিক্ৰুইটমেণ্টখিনি কৰিব। চ' এজ এ আপোনালোকৰ এছিষ্টেণ্ট কোচ, ট্ৰেইনাৰ, ফিজিঅ' ফৰ আসাম ছিনিয়ৰ টিম মেনছৰ কাৰণে আপোনালোকৰ ৰিক্ৰুইটমেণ্ট কৰিব। হেড কোচ, এছিষ্টেণ্ট কোচ, ট্ৰেইনাৰ আৰু ফিজিঅ' ফৰ আসাম আণ্ডাৰ 23, আণ্ডাৰ 19, আণ্ডাৰ 16 টিম মেনৰ কাৰণে আপোনালোকৰ ৰিক্ৰুইটমেণ্ট কৰিব। হেড কোচ, এছিষ্টেণ্ট কোচ, ট্ৰেইনাৰ, ফিজিঅ' ফৰ আসাম ছিনিয়ৰ আণ্ডাৰ 23, আণ্ডাৰ 19, আণ্ডাৰ 15 টিম ওমেনৰ কাৰণে আপোনালোকৰ ৰিক্ৰুইটমেণ্ট কৰিব। ভিডিঅ' এনালিষ্ট ফ্ৰম আসাম ছিনিয়ৰ আণ্ডাৰ 23, আণ্ডাৰ 19 টিম মেনৰ কাৰণে আপোনালোকৰ ৰিক্ৰুইটমেণ্টখিনি কৰিব। চ' এইকেইটা পোষ্ট তেওঁলোকে ৰিক্ৰুইটমেণ্টখিনি কৰিব। ইয়াতে আপোনালোকৰ কোনো চেলেৰী কথা তেওঁলোকে দিয়া নাই, আপোনালোকৰ চেলেৰীখিনি নিগচিয়েবল বুলি লিখি থোৱা আছে। নেক্সট চাওকচোন আপোনালোকে পোষ্টখিনি কি ধৰণে এপ্লাই কৰিব। চ' এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ মেইল আই ডি এটা দি থোৱা আছে। এই মেইল আই ডি দিলে আপোনালোকৰ নিজৰ বায়'ডাটাখনৰ লগতে পাৰ্চনেল ডিটেইলছখিনি আপোনালোকে চেণ্ড কৰিব লাগিব। চ' ইয়াতে আপোনালোকক কি কি ডকুমেণ্টছসমূহ দিব লাগিব বা আপোনালোকে কি বস্তুখিনি দিব লাগিব মেনশ্যন কৰি থোৱা আছে। এপ্লিকেশ্যন ফৰ্ম এখন দিছে, এপ্লিকেশ্যন ফৰ্মৰ লগতে আপোনালোকৰ বায়'ডাটাখন, য'ত আপোনালোকৰ নেম, এজ, এড্ৰেছ, জেণ্ডাৰ, পোষ্ট, মোবাইল নাম্বাৰ, ইমেইল আইডিখিনি থাকিব, লগতে আপোনালোকক প্ৰফেচনেল কোৱালিফিকেশ্যনছ, এক্সপিৰিয়েঞ্চ, প্ৰফেচনেল এক্সপিৰিয়েঞ্চ, স্পৰ্টছ এক্সপিৰিয়েঞ্চখিনি আপোনালোকে দিব লাগিব আণ্ডাৰ আপোনালোকৰ আসাম ক্ৰিকেট এছ'চিয়েশ্যনছ। চ' পোষ্টখিনিত এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ লাষ্ট ডেটটো হৈছে 10 জুন। 10 জুনৰ আগত আপোনালোকে তেওঁলোকৰ এড্ৰেছসমূহলৈ চেণ্ড কৰিব লাগিব নিজৰ ডিটেইলছখিনি। এড্ৰেছটো হৈছে আপোনালোকৰ recruitment.assamce@gmail.com। এই এড্ৰেছটোলৈ আপোনালোকে নিজৰ বায়'ডাটাসমূহ আৰু পাৰ্চনেল ডিটেইলছখিনি আপোনালোকে চেণ্ড কৰিব লাগিব। চ' ছিলেকশ্যনছ হ'ব আপোনালোকৰ এক্সপিৰিয়েঞ্চ, প্ৰফেচনেল এক্সপিৰিয়েঞ্চ, লগতে আপোনালোকৰ পাৰ্চনেল ইণ্টাৰভিউখিনি চাই তেওঁলোকে শ্বৰ্টলিষ্টেড কৰিব। শ্বৰ্টলিষ্টেড কেণ্ডিডেটছখিনিক আপোনালোকৰ টু মেইল তেওঁলোকে ইণ্টাৰভিউ বা আপোনালোকৰ ছিলেকশ্যন প্ৰচিডিউৰটোৰ কাৰণে মাতিব, ঠিক আছে। বাকী আপোনালোকৰ কমপ্লিট ডিটেইলছৰ কাৰণে ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন বক্সতে মই এডভাৰ্টাইজমেণ্টখন প্ৰভাইড কৰি থ'ম, অফিচিয়েল ৱেবছাইটৰ লিংকসমূহ প্ৰভাইড কৰি থ'ম। চ' আপোনালোকে ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন বক্সত গৈ পেলাই চেক কৰি ল'লে কিবা যদি প্ৰব্লেম পায় আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব পাৰে। বন্ধু বান্ধৱীসকল, ভিডিঅ'টো একলৈ চোৱাৰ বাবে ধন্যবাদ। চেনেলটোলৈ যদি আপোনালোকে প্ৰথমবাৰ আনিছে, চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব, যাতে আপোনালোকে চেনেলটো বা জব ৰিলেটেড নটিফিকেশ্যনছখিনি ৰেগুলাৰ বেচিছত আপ টু ডেট পাই থাকে। পাৰিলে আপোনালোকে ভিডিঅ'টো বন্ধু বান্ধৱীহঁতৰ মাজতো শ্বেয়াৰ কৰি দিব। ধন্যবাদ, জয় অসম।